হৈছে নেহৰ বহাগৰ বিহুতি, অ নেপাতি কেনে কৈ থাকো। চাবাদে নাচনী গাতে গা লাগিব, সোণালী যৌৱনৰ মুকুতা সৰিব। চাবাদে নাচনী গাতে গা লাগিব, সোণালী যৌৱনৰ মুকুতা সৰিব। অ সুন্তৰা দৈ তেনেকৈ নাচাবা বৰ মৰম লগাকৈ, অ সুন্তৰা দৈ তেনেকৈ নাচাবা চকু ভেলতা কৰি, ঐ চালে তোমাৰ চকুলৈ ডিগদৰং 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 টিক টাক হৈ লাগে মৰে, ঐ চালে তোমাৰ চকুলৈ মৰম লাগে তোমালৈ, অ সুন্তৰা দৈ তেনেকৈ নাচাবা। আজি তুহুন দুটাক একেলগে দেখা পাই মোৰ মনটো একদম খোলা চিলচিলা হৈ আছে। হয় নেকি? মা কৈছে মোৰ মৰা তোৰা বিয়া আছিল বুলিহে। ঐ নানুতু, তোৰা নহয় গ্ৰহ, গ্ৰহ গ্ৰহ বিয়া আছিল বুলিহে। এতিয়া আমি এৰাণী নহওঁ না? অ জিনচি কাকা, কিছুমান কুচুটিয়াই কুবুদ্ধি কৰি আমাক বেলেগ কৰিব খুজিছিল, কিন্তু নল্লে। অ তুহুন দুটা এনেকে মিলি থাক, মই তুহুন দুটাক আশীৰ্বাদ দিছো, আৰু তুহুন দুটা মোৰ তাতে গান শিকি থাকবি। মই তহঁতক দুই গুণ ওপৰত মোতকৈ গান মাষ্টৰ বনাই দিম। হেতেন আমি কি বটা কাৰণেহে ফূৰ্তি কৰছোঁ? তোৰ নিচিনা আমি গান মাষ্টৰ নহওঁ নহয়, চাকৰি কৰিম মই। অ অ চাকৰি? অ কি চাকৰি কৰিবি আই? হেই যে পিছত গম পাবি দে কাকা। ঐ মানুহটো ইটা বল যৌ। বাপৰে বা, কথা নাই বাতৰা নাই, ক'ত চাকৰি পাবহি? বেলেগৰ ঘৰত চাকৰ থাকিয়ে, আৰু তো তাৰতো চাৰ্টিফিকেটো নাই, আৰু কোন চৰকাৰে চাকৰি দিব এটা? তই মাথা পাগলা কৰি দিবহি। ঐ মানুহটো, অ ৰঙিলি বৌক কথাটো কবা লাগছিল নেকি? কেন্টন ছাৰেতো কথাটো কবাই দিছি, কি কৰা যায় পিছে? হি মোৰটো কবা ভয় লাগে, তই কৈ। মই নৰুৱে, তই কবি। নাই নাই মই নকওঁ, তই কবা লাগে। হে তই কবিয়ে। হে মই নকওঁগে, তই কও। তই কবি না। নকওঁ মই। হ'ব দে, এনকে থাকলে নহ'ব, পিছত মই কথাটো কম। হ'ব দে পিছে, ইমান ভোক লাগিছে, কিবা এটা খাবা দিয়ে মোক। আহ যৌ। ৰঙিলী মেম চাবৰ ওচৰত যাব ভয় লাগে শুনে, কিবা কয়। একো নকৈ দেই, বৌক ভালকে বুজাই কলে বৌয়ে বুজি পাবতো। মই নকওঁ, তই কবি। হ'ব দে, আগতে বলচোন। আহ ঐ মেম চাহাব, কথা এটা কম বুলি ভাবছিলো। কি হ'ল কৈ যা। আমি দুইখন ঘৰত ইমান বছৰ থাকলো, আৰু চব মেম চাহ ভতৰে খাইছো, আজিলৈকে আমি একোৱেই দিব পৰা নাই, সেইকাৰণে মই নিজে পইচা অহা ৰাস্তা এটা বিচাৰি পাইছো। অ' সেইকাৰণে আমি চাকৰি বিচাৰি গৈছিলো, বৰ ভাল কাম কৰছা দে। তই খং কৰিব বুলি কথাষাৰ কোৱা নাছিলো মই, আৰু সেইকাৰণে তোক জিলেপিয়ে কথাষাৰ কবাও মানা কৰিছিল। ঐ মানুহটো কিয় থাকি দিছা, তোক মই কিতা কবা মানা কৰছো? ভুল হৈছে মোৰ জিলেপি, ভয়তে মোৰ মুখেদি কিবা কিবি ওলাই গেল, আৰু তোক টেনটন ছাৰে কথা কিন্তু কবা দিছিল, কাৰণ তই আমাৰ মা নিচিনা মানুহ ন। কাম এটা কৰিবা সাথন নাই, ই আকৌ আহিছে চাকৰি কৰবা, কোনোবা জনমত লিখা পঢ়া শিকি পাইছিলি না তই? ইটো চাকৰি লিখা পঢ়া নালাগে নহয়, মাত্ৰ মানুহ কোবাব লাগে, পুলিচৰ কাপোৰ পিন্ধি কিনে থিয় হৈ থাকিব লাগে, হোমগাৰ্ড চাকৰি। টেন্টৰ এইগিলা কিহৰ ভেকু ভাওনা পাতিছি, মই হলে একো বুজি পোৱা নাই, মই ভালকে খুব ভয় লাগব। অ বৌ, তই কিন্তু টেন্টন ছাৰক বেয়াকে নকবি, আমি যাওয়ার কাৰণেহে চাকৰি দিম বুলি কৈছে। মেম চাহাব কথা এটা কওঁ, আজিৰ মেমক যেনেকে তেনেকে কাম নাপাছবি, কাৰণ মইতো চাকৰি কৰা মানুহ। অ মোৰ লেভেল দেখাই কথা কবা আছে ইয়াত, চাকৰি কৰা চেহেৰা তোৰ চাম আঁতৰ হোৱা, এহে গাঁও মোৰ ইয়াৰ কথা শুনিলি? আৰে দেখছা মানুহটো, আমাৰ ভাল হোৱাটো কাহৈ দেখবা নৰে। বাদ দিয়াই, আমিহে পইচা পা মিলি পাব নেকি, যৌ ইগলে চিন্তা কৰি লাভ নাই। ঐ লাঠিতে লগ হনাই নেকি দোষ্টি?
ঠাণ্ডা কৰাৰ পিছত হব গৰু ছাগলী পানী খুৱাব লাগে বল এতিয়া চাকরি নাপাতে তোর ইলিবেল চাকরি পালে দেখুন তুই আমাক থাকবাই নেবি মোৰ মানুহটোৱে হোমগার্ডৰ ট্ৰেনিং যাব নহয় গতিকে চাকরি পোৱাটো খাটা একবার মাত্র চাকরিটো হবা দি যিমান ডাঙৰ মন্ত্ৰী ডাক্তৰ ইঞ্জিনিয়াৰ নহওক কিয় বে আইনী কাম কৰিলে সবে জালত সোমাব কি কয় বৌ মা কুসুম পুচি হলে কাম নকৰোঁ নেকি বেটা আইনৰ কথাই নাজনা পুলিচ গিৰি দেখা পাইছা মাটি ঢিলে হৈ যাব লাগিব বুলি কৈছি নাম তো কি হল তো তাকে হচ্ছ কাকাওয়ে বাবা তুই আর কেউ কানসা
কই কি আগানসা হেতের ফুডা হুহুর যে মোরা নাই এখানে কাচু ময়ু মুখ কিন্তু জয় বহুত অপমান করছি আমি বহুত অপমান করছি তাই সুখ থাকে তুই আমাক কুরসা কুকুর ফুডা বড় বড় থাকিলে না মুখ করবার ইহতর কান্দন মোর মাথা যায় বিখে গেল ময়ো দস্তি মরা বলে ভাবছিলু হেই মুনে মুনে থাকে তুই ভাবছিল ফুডা হুর মুল্লা ছাতো খাবা বা মাসে মাংস মুরা মারিম মুরা কুকুর তুই মনে মনে থাকিলে না ইটা নিজ নিজ খাবো যা তো হতে এগুলা কান্দ করি মোর মাথা তো গরম করছা এত কথা কথা লাগি থাকা আই ফুডা ঘর নলমন আরাম করকে তুই যা কামত অধিক কথা লাগি থাকে যা বাদিং লই যা ইটা খরন হুমেছি আমার খরন মই খরন নহুমাঙ্গে যা এনেকে দিন দুপৰতে তোমালোকে কিয় কাজিয়া কৰিছা মা কসম তুই আৰু মাজতে মাত মাত পাকাই এই ঘৰৰ মুৰব্বী নে কি হা এখন ঘৰ আমিওটো থাকো এনেকে কাজিয়া কৰি থাকিলে ভাল নালাগে দিয়াচোন দেখছা না বৌ বাবাৰ ঘৰত আমি নাজৰ কানে বাবা খং কৰি আহা নাছিল গতিকে ইটা বাবা হাৰ কানে মানুহটোৰ খং উঠছে অটো জয়ে খুব হৈ কঘলে যাবই লাগে বা তুই একো বুঝতো নহয় নে তুই নো কেইদিন গিছে খুখুৰাৰে ঘৰত তুই দেখোন এটা গিৰেৰে লৈ গেনে ইয়াতে থাকা ও আমাৰ মা দেউতাৰ ঘৰ বহুত দূৰত নহয় এই যাওঁ বুলিলে যাবও নোৱাৰি ওচৰত যদি হ'লহেঁতেন মই সদায় গ'লোহেঁতেন কথাগিলা খানি নুবুজে বৌ মানুহৰ ঘৰত মানুহে আহা যাহা কৰি থাকিলেহে মানুহে ভাল পায় বুজোৱাটো বৰ টান পাই কৈছাহে না বৌ মই জিলাপী বুলিহে এই মানুহটো লগ সংসাৰ কৰি আছো।